তো আমাৰ চেপ্টাৰৰ নাম হ'ব আজি কাৰেণ্ট ইলেক্ট্ৰিচিটি আচ্ছা ইয়াতে তোমালোকে ৱাৰ্ডটো দেখিছা ইলেক্ট্ৰিচিটি এইটো ৱাৰ্ডে কোনোবা এখন চিটিত থকা ইলেক্ট্ৰনিক্সৰ বস্তুক বুজাইছে নেকি একচুৱেলি নহয় মই এইটো এনেই কৈছোঁ একচুৱেলি নহয় এইটো ৱাৰ্ডৰ মিনিংটো বেলেগ বেলেগ অ'কে তো এতিয়া আমি প্ৰথমতে যিকোনো বস্তু এটা পঢ়াৰ কাৰণে আমি প্ৰথমতে জানিব লাগিব যে ইয়াত মিনিংটো কি হয় অ'কে ইয়াৰ পিছত আমি চেপ্টাৰটো ডেপথলৈকে গুচি যাব পাৰিম ইয়াৰ মিনিংটো কি হয় এইটোৱে বুজি লোৱা কাৰেণ্ট ইলেক্ট্ৰিচিটি মানে কি হয় ইয়াৰ আগলৈকে আমি যি দুটা চেপ্টাৰ পঢ়িলোঁ এটা হৈছিলে আমাৰ ইলেক্ট্ৰিক চাৰ্জ এণ্ড ফিল্ড আৰু এটা পটেনচিয়েলৰ ওপৰত আছিলে এই দুটা চেপ্টাৰে আমাৰ বেচিকেলি ষ্টেটিক চাৰ্জৰ ওপৰত ডিল কৰি আছিলে কি চাৰ্জ ষ্টেটিক STATICS কি চাৰ্জৰ ওপৰত ডিল কৰি আছিলে ষ্টেটিক চাৰ্জৰ ওপৰত ডিল কৰি আছিলে অ'কে এতিয়া কথাটো হৈছে যিটো আমাৰ কাৰেণ্ট ইলেক্ট্ৰিচিটি চেপ্টাৰ আছে বা এই চেপ্টাৰটোৰ গোটেই চেপ্টাৰটোৰ আমি ষ্টেটিক চাৰ্জৰ ওপৰত আমি বৰ বিশেষ ষ্টাডি নকৰোঁ অ'কে ষ্টেটিক চাৰ্জৰ ওপৰত আমি ষ্টাডি নকৰোঁ ষ্টেটিক মানে তোমালোকে জানা নহয় স্থিৰ ৰৈ থকা ষ্টেটিক মানে কি স্থিৰ হয় আৰু ষ্টেটিকৰ যিটো উল্টাটো হয় সেইটো হয় কি হয় ডাইনেমিক ষ্টেটিকৰ উল্টাটো কি বুলি কোৱা হয় ডাইনেমিক বুলি কোৱা হয় এই যিটো আমি চেপ্টাৰ আছে কাৰেণ্ট ইলেক্ট্ৰিচিটি বেচিকেলি আমাৰ ষ্টেটিক চাৰ্জৰ ওপৰত ডিল নকৰে অ'কে এই চেপ্টাৰটোত ডিল নকৰে আমাৰ কিহৰ ওপৰত ডিল কৰিব ডাইনেমিকৰ ওপৰত ডাইনেমিক মানে হৈছে যিবিলাক আমাৰ চাৰ্জ আছে তোমালোকে গমেই পাইছা অলৰেডি কি হ'ব সেই চাৰ্জটো ষ্টেটিক হৈ থাকিলে নহ'ব সি কি কৰিব লাগিব মুভ কৰিব লাগিব মুভিং চাৰ্জৰ ওপৰত কি কৰিব ডিল কৰিব অৰ্থাৎ ডাইনেমিকৰ মিনিংটো যদি মই সহজ ভাষাত লিখিব লাগে এইটো কি হ'ব মুভিং চাৰ্জৰ ওপৰত ডিল কৰিব তো কাৰেণ্ট ইলেক্ট্ৰিচিটিৰ মিনিংটোৱে হৈছে আমাৰ যিবিলাক ইলেক্ট্ৰিক চাৰ্জ থাকিব মই কি কৈছোঁ যিবিলাক ইলেক্ট্ৰিক চাৰ্জ থাকিব সেই ইলেক্ট্ৰিক চাৰ্জবিলাকৰ কাৰ ক্ষেত্ৰত আমি এই বস্তুটো ডিল কৰিম কাক কনচিডাৰ কৰিম মুভিং চাৰ্জৰ ওপৰত অৰ্থাৎ মুভিং চাৰ্জ মানে কি চাৰ্জ আমি সদায় জানো ফ্ল' অফ ইলেক্ট্ৰনে আমাৰ কিহৰ জন্ম দিয়ে ইলেক্ট্ৰিক কাৰেণ্টৰ জন্ম দিয়ে অৰ্থাৎ ইলেক্ট্ৰনৰ আধানৰ গতিকে আমি কি বুলি কওঁ বিদ্যুৎ প্ৰবাহ বুলি কওঁ গতিকে এই যিখিনি চেপ্টাৰ হ'ব এই চেপ্টাৰটোত গোটেইখিনি আমি কিহৰ ওপৰত ডিল কৰিব লাগিব কাৰেণ্ট ইলেক্ট্ৰিচিটি মানে মুভিং চাৰ্জৰ ওপৰত আমি কথা পাতিম ইয়াত ঠিক আছে এইখিনি বুজি পাইছা যে আমাৰ ষ্টেটিক চাৰ্জৰ যিখিনি আমি পঢ়িব লগা আছিলে আমি 2 নম্বৰ চেপ্টাৰলৈকে পঢ়িলোঁ ইয়াৰ পিছতো আমি পঢ়িম কিন্তু বেচিকেলি কাৰেণ্ট ইলেক্ট্ৰিচিটি বুলি ক'লে আমাৰ ষ্টেটিক চাৰ্জৰ ওপৰত আমি কি নকৰোঁ বৰ বিশেষ ব্যৱহাৰ নকৰোঁ আমি চাৰ্জ কি হৈ যাব ডাইনেমিক চাৰ্জ আহি যাব অ'কে তো এইখিনি বস্তু তোমালোকে বুজি পালা এতিয়া মই যদি তোমালোকক সুধোঁ যে হোৱাট ইজ ইলেক্ট্ৰিচিটি একচুৱেলি ইলেক্ট্ৰিচিটি মানে কি হয় বা হোৱাট ইজ ইলেক্ট্ৰিক কাৰেণ্ট যদি মই ইয়াত তোমালোকক এটা কুৱেশ্যন দিওঁ হোৱাট ইজ ইলেক্ট্ৰিক কাৰেণ্ট একচুৱেলি ইলেক্ট্ৰিক কাৰেণ্ট মানে কি হয় বিদ্যুৎ প্ৰবাহ মানে কি ইলেক্ট্ৰিক কাৰেণ্টৰ কথা আমি সকলোৱে শুনি আছোঁ বৰ্তমান আমাৰ এনেকুৱা হৈছে গৰমৰ দিন পৰিছে হয়নে নহয় গৰমৰ দিনত আমাৰ কি আমাৰ কাৰেণ্ট গৈয়ে থাকে হয়নে বেছিভাগ যিখিনি আমাৰ গাঁৱলীয়া জেগা আছে সেই গাঁৱলীয়া ঠাইখিনিত আমাৰ কি হৈ যায় কাৰেণ্টবিলাক গৈয়ে থাকে এটা কাৰেণ্ট ইলেক্ট্ৰিচিটি বা আমাৰ কিহৰ ওপৰত ডিল কৰিব ইলেক্ট্ৰিক কাৰেণ্টৰ ওপৰত ডিল কৰিব ঠিক আছে তো এতিয়া মই সুধিছোঁ হোৱাট ইজ ইলেক্ট্ৰিক কাৰেণ্ট তোমালোকে ইলেক্ট্ৰিক কাৰেণ্ট মানে কি বুজি পোৱা ইলেক্ট্ৰিক কাৰেণ্ট মানে হয় কি একচুৱেলি জানিবৰ মন যায় নে নাযায় যায় নিশ্চয় যায় গতিকে ইলেক্ট্ৰিক কাৰেণ্ট মানে আমি কি ইয়াত আমি ডিটেইলছত পঢ়িম সাপোজ মই এডাল পৰিবেহী লৈছোঁ কণ্ডাক্টৰ এডাল লৈছোঁ কি লৈছোঁ মই কণ্ডাক্টৰ এডাল লৈছোঁ এনাই এইডাল হৈছে কণ্ডাক্টৰ কি ধৰা 10 ছেকেণ্ডত দেখিব পৰা কণ্ডাক্টৰ অ'কে সাপোজ ধৰি লোৱা এইডাল কণ্ডাক্টৰ মানে কি পৰিবেহী যে আমি এটা বস্তুই গম পাওঁ যে পৰিবেহীৰ মাজেৰে যেতিয়া কাৰেণ্ট যাবলগীয়া হয় পৰিবেহীৰ মাজেৰে কি যাবলগীয়া হয় কাৰেণ্ট যাবলগীয়া হয় তেতিয়া ইয়াৰ মাজেৰে কি ফ্ল' হ'ব তোমালোকে এইটো জানা ক্লাছ 12ৰ ল'ৰা ছোৱালী সকলোৱে জানে ইয়াৰ মাজেৰে কি ফ্ল' হ'ব ইলেক্ট্ৰনবিলাক ফ্ল' হ'ব কি ফ্ল' হ'ব ইলেক্ট্ৰন ফ্ল' হ'ব আৰু এই ইলেক্ট্ৰনৰ চাৰ্জ কি নিগেটিভ সদায় মনত ৰাখিবা প্ৰটনৰ চাৰ্জ কি প্ৰটনৰ চাৰ্জ পজিটিভ ইলেক্ট্ৰনৰ চাৰ্জ কি হ'ব নিগেটিভ গতিকে প্ৰটনৰ চাৰ্জ পজিটিভ ইলেক্ট্ৰনৰ চাৰ্জ কি হয় তাৰ নিগেটিভ হয় এতিয়া চোৱা মই এডাল পৰিবেহী লৈছোঁ সেই পৰিবেহীডালৰ মাজেৰে আমাৰ কি হৈছে আধানৰ গতি হৈছে আৰু কি আধান গৈছে ইলেক্ট্ৰন গৈছে কি গৈছে ইলেক্ট্ৰন গৈছে সেই ইলেক্ট্ৰনৰ আধানৰ গতিয়ে তাৰমানে কেনেকৈ গৈছে ই এক খুন্দা মাৰিব গম পাইছে না নাই গতি কেনেকৈ কৰিছে ই এক খুন্দা মাৰিব এনেকৈ খুন্দা মাৰি যদি মই সহজ ভাষাত ক'ব খোজোঁ এনেকৈ গতি কৰি থাকিব
ঠিক আছে আৰু এই গতিটোৰ ফলত আমাৰ কি হ'ব কিহৰ জন্ম দিব এই গতিটোৱে আমাক কিহৰ জন্ম দিয়ে ইলেক্ট্ৰিক কাৰেণ্টৰ জন্ম দিয়ে গতিকে আমি যদি অতি সহজ ভাষাত এতিয়া ক'ব যাওঁ তেতিয়াহ'লে আমি এইটো কথাই ক'ব পাৰিম যে ইলেক্ট্ৰনৰ আধানৰ গতিকে আমি কি বুলি ক'ব পাৰোঁ বিদ্যুৎ প্ৰবাহ তো ৰেট অফ ফ্লো অফ ইলেক্ট্ৰন ইজ কল ইলেক্ট্ৰিক কাৰেণ্ট একদম সাধাৰণ চিম্পল লেংগুৱেজত কথাটো কৈছোঁ মই অৰ্থাৎ কি ইলেক্ট্ৰনৰ গতিকে আমি কি বুলি ক'ব পাৰোঁ ইলেক্ট্ৰিক কাৰেণ্ট ওকে এতিয়া বুজি পাইছা নহয় এতিয়া কিয় গতি কৰাৰ কাৰণ আছে হয়নে নহয় গতিটো এনেই নকৰে ইলেক্ট্ৰন এটাতো এনেই ৰেণ্ডমলি সি ঘূৰি নাথাকে হয়নে নহয় তাক আমি কিবা ফ'ৰ্চ এটা এপ্লাই কৰিব লাগিব এতিয়া মই ইয়াত থিয় হৈ আছোঁ এতিয়া মই যদি গতি কৰিব লাগে মোক কোনোবাই আহি হয়তো ঠেলা মাৰি দিব লাগিব কোনোবাই পুছ কৰিব লাগিব নহ'লে কোনোবাই কি কৰিব লাগিব পুল কৰিব লাগিব তেতিয়া মোৰ কি হ'ব মোৰ জাগাটো ডিছপ্লেচমেণ্ট হ'ব আৰু জাগাটোৰ যেতিয়া ডিছপ্লেচমেণ্ট হ'ব তেতিয়াই আমি কি বুলি ক'ম মই কিবা এটা ফাইনিট হ'লেও মই কি কৰিছোঁ গতি কৰিছোঁ ঠিক তেনেদৰে ইলেক্ট্ৰনৰ এটা বস্তুৱে তোমালোকে মনত ৰাখা ইয়াত তাৰমানে মুখস্থ কৰিব লগা বস্তু একোৱেই নাই কেৱল মাথাত একদম যেনেকৈ পঢ়াম ইমান ধুনীয়াকৈ পঢ়াম তোমালোকৰ মাথাত একদম সোমাই যাব যাতে আৰু কোনোদিন তোমালোকে এই কনচেপ্টৰ কাৰণে আৰু বেলেগ কেতিয়াও আকৌ বস্তু চাব লগা নহয় এতিয়া চোৱা মই কৈছোঁ কি এই কণ্ডাক্টৰৰ ভিতৰত কি আছে ইলেক্ট্ৰন আছে আৰু ইলেক্ট্ৰনে যেতিয়া গতি কৰিব তেতিয়াই আমাৰ কিহৰ জন্ম দিব ইলেক্ট্ৰিক কাৰেণ্টৰ কি কৰিব জন্ম দিব অৰ্থাৎ ৰেট অফ ফ্লো অফ চাৰ্জ অৰ্থাৎ চাৰ্জ মানে কি ইলেক্ট্ৰন আৰু তাকে আমি কি বুলি ক'ম ইলেক্ট্ৰিক কাৰেণ্ট ওকে তো এইটো আমি বুজি পালোঁ যে ইলেক্ট্ৰনৰ গতিৰ ফলত আমাৰ কি হয় বিদ্যুৎ প্ৰবাহৰ সৃষ্টি হয় এতিয়া কথাটো মই তোমালোকক যদি কওঁ চোৱা এতিয়া কথাটো হ'ল সেম মই এডাল আকৌ কণ্ডাক্টৰ আঁকিছোঁ ওকে সেম মই আকৌ এডাল কণ্ডাক্টৰ আঁকিছোঁ আৰু ইয়াৰ মাজেৰে কি হৈ আছে চাৰ্জ ফ্লো হৈ আছে চাৰ্জটো কি চাৰ্জ ফ্লো হৈ আছে প্ৰটন গৈ আছে নে ইলেক্ট্ৰন গৈ আছে প্ৰটন যাব পাৰিব নেকি নোৱাৰে ওকে কি যাব ইলেক্ট্ৰন যাব হয়নে কাৰণ ইলেক্ট্ৰনবিলাক ফ্ৰী চাৰ্জ হয় কিহৰ ভিতৰত হয় কণ্ডাক্টৰৰ ভিতৰত কিয় ফ্ৰী চাৰ্জ হয় সেইটো বিষয়ে আমি এই চেপ্টাৰত আলোচনা কৰিম এতিয়া তোমালোকে সাপোজ ধৰি লোৱা ইয়াৰ মাজেৰে কি গৈ আছে ইলেক্ট্ৰনবিলাক এনেকৈ গতি কৰি আছে আৰু যাৰ ফলত আমি কি পাম ইলেক্ট্ৰিক কাৰেণ্ট পাম এতিয়া চোৱা যদি আমাৰ ইলেক্ট্ৰনবিলাক যাই থাকে তেতিয়া যদি ইলেক্ট্ৰনৰ আধান যদি আমাৰ কিউ হয় ইলেক্ট্ৰনৰ আধান কি হয় কিউ যদি হয় কিউ কাক বুজাই আছে চাৰ্জক বুজাই আছে কাক বুজাই আছে চাৰ্জক বুজাই আছে বোলে কি চাৰ্জক বুজাই আছে বোলে ইলেক্ট্ৰন কাৰণে ই কাক বুজাব নিগেটিভ চাৰ্জক বুজাব গতিকে ইয়াৰ মাজেৰে কিমান আধান গৈছে বোলে কিউ আধান গৈছে যে আধানখিনি যে গৈছে যোৱাৰ সময়ত তাৰ কাৰণে এটা সময় লাগিছে নে লগা নাই তাৰ সময় লাগিব নে নালাগে অবভিয়াছলি তাৰ সময় লাগিব যিকোনো এটা বস্তু গতি কৰাৰ ফলত কি হ'ব সি কাৰ ৰেছপেক্টত গতি কৰি থাকে টাইমৰ ৰেছপেক্টত গতি কৰি থাকে মই কৈ আছোঁ তোমালোকে শুনা পাই আছা হয়নে মই কৈ আছোঁ তোমালোকে কি পাইছা শুনা পাই আছা মই কৈ থকা সময়খিনিত যিমান সময়ে মই নকওঁ কিয় মোৰ কি লাগিব অলপ হ'লেও সময় লাগিব এই সময়খিনি সব ৰেছপেক্টত হৈ থাকে ওকে তো এই চাৰ্জ এটা গতি কৰি আছে বোলে কিমান চাৰ্জ গতি কৰি আছে কিউ চাৰ্জ গতি কৰি আছে তাৰ কাৰণে টাইম কিমান লাগিছে বোলে ইয়াৰ কাৰণে টাইম লাগিছে কিমান টি অৰ্থাৎ কি হৈছে ৰেট অফ ফ্লো অফ চাৰ্জ এইখিনি চাৰ্জ যিখিনি ৰেট ফ্লো হৈছে কাৰ ৰেছপেক্টত হৈছে টাইম গৈছে নহয় গতিকে কি হৈছে ইয়াত টি লিখিলোঁ আৰু এইখিনিয়েতো আমাৰ কি বুলি কৈছিলোঁ মই অলপ আগতে ইলেক্ট্ৰিক কাৰেণ্ট আই অৰ্থাৎ ইলেক্ট্ৰিক কাৰেণ্টক কিহৰ দ্বাৰা বুজোৱা হয় আইৰ দ্বাৰা বুজোৱা হয় আই মানে কি হৈছে ইলেক্ট্ৰিক কাৰেণ্ট বিদ্যুৎ